মার্কিন সংসদৰ অধ্যক্ষ নেন্সি পেলচিৰ টাইৱান ভ্ৰমণৰ পাছতেই দিনক দিনে বৃদ্ধি পাইছে টাইৱান আৰু চীনৰ মাজৰ উত্তেজনা। শুক্ৰবাৰো চীনৰ নৌসেনাই অব্যাহত ৰাখে টাইৱানৰ সাগৰত সামৰিক আখৰা। শুক্ৰবাৰৰ দিনাও চীনৰ নৌসেনাই বলপূৰ্বকভাৱে প্ৰৱেশ কৰে টাইৱানৰ সমুদ্ৰত। চীনৰ 13খনকৈ যুদ্ধ জাহাজে টাইৱান ষ্টেট সমুদ্ৰত প্ৰৱেশ কৰিয়েই সামৰিক আখৰা। চীনৰ নৌবাহিনীত মুকলিকৈ প্ৰত্যাহ্বান জনালে টাইৱানৰ নৌসেনাক। অৱশ্যে চীনৰ এই অটপালিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ পৰা আঁতৰি থাকে। পৰিস্থিতিৰ অধিক অৱনতি ঘটাৰ সংকাত টাইৱানৰ সামৰিক বাহিনী তথা নৌসেনাই কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰাৰ স্থিতি গ্ৰহণ কৰে। আনহাতে টাইৱানৰ আকাশমাৰ্গতো বলপূৰ্বকভাৱে প্ৰৱেশ কৰে 88খনকৈ চীনা যুঁজাৰু বিমানে। টাইৱানৰ আকাশত কেইবা ঘণ্টা ধৰি ৰণশালী প্ৰদৰ্শন কৰি আঁতৰি যায় বিমানকেইখনে। ইফালে পেলচিৰ টাইৱান ভ্ৰমণৰ পাছতেই আমেৰিকা আৰু চীনৰ সম্পৰ্কৰ ব্যাপক অৱনতি ঘটিছে। চীনে প্ৰথমতে নেন্সি পেলচিৰ বিৰুদ্ধে কেইবাটাও নিষেধাজ্ঞা আৰোপ কৰিছে। ইয়াৰ পাছতেই আমেৰিকাৰ সৈতে কেইবাটাও দিশত সম্পৰ্ক ছিন্ন কৰাৰ কথা ঘোষণা কৰিছে চীনা কৰ্তৃপক্ষই। আমেৰিকা সেনাৰ শীৰ্ষ বিষয়াৰ সৈতে চীনৰ সেনা বিষয়াৰ বৈঠক বাতিল কৰিছে কমিউনিষ্ট দেশখনে। আমেৰিকাৰ সৈতে জলবায়ু পৰিৱৰ্তন সন্দৰ্ভৰ গুৰুত্বপূৰ্ণ বৈঠকো বাতিল কৰিছে দেশখনে। আমেৰিকাইও চীনৰ এনেবোৰ পদক্ষেপৰ প্ৰতিক্ৰিয়া দিবলৈ আৰম্ভ কৰিছে। আমেৰিকাস্থিত চীনৰ ৰাষ্ট্ৰদূতক হোৱাইট হাউচলৈ মাতি আনি টাইৱান সন্দৰ্ভত চীনৰ স্থিতিৰ তীব্ৰ বিৰোধিতা কৰিছে মাৰ্কিন চৰকাৰে। ইফালে বৃহস্পতিবাৰে জাপানত পদাৰ্পণ কৰি মাৰ্কিন সংসদৰ অধ্যক্ষ নেন্সি পেলচিয়ে পুনৰ সকীয়াই দিলে ৰঙা চীনক। টাইৱানক একাষৰীয়া কৰিব বিচৰা চীনৰ যিকোনো পদক্ষেপ ব্যৰ্থ কৰা হ'ব বুলি উল্লেখ কৰিলে পেলচিয়ে। টাইৱানৰ গণতন্ত্ৰ ৰক্ষা কৰিবলৈ আমেৰিকা বদ্ধপৰিকৰ বুলি মাৰ্কিন সংসদৰ অধ্যক্ষগৰাকীয়ে ঘোষণা কৰিলে। আনহাতে চীনক তীব্ৰ সমালোচনা কৰি পেলচিয়ে দেশখনক মানৱ অধিকাৰ উলংঘনকাৰী ৰাষ্ট্ৰ হিচাপে অভিহিত কৰিলে। গুৰুত্বপূৰ্ণ যে চীনে আগন্তুক দুটাকৈ দিনত টাইৱানৰ সাগৰত সামৰিক আখৰা অব্যাহত ৰাখিব। আগন্তুক দুটা দিনত চীনে টাইৱানক লক্ষ্য কৰি অধিক বেলিষ্টিক মিছাইল নিক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আহি পৰিছে। টাইৱানৰ আকাশমাৰ্গত চীনৰ যুঁজাৰু বিমানে ৰণশালী দিয়াৰো সম্ভাৱনা প্ৰকট হৈ পৰিছে। চীনৰ সামৰিক আখৰা চলি থকা স্থানৰ পৰা কিছু দূৰত অৱস্থান গ্ৰহণ কৰিছে আমেৰিকাৰ যুদ্ধ জাহাজে। আগন্তুক দুটা দিনত চীনে যদি আমেৰিকাৰ যুদ্ধ জাহাজক লক্ষ্য হিচাপে লয় তেন্তে পৰিস্থিতি দুয়োখন দেশৰ মাজত প্ৰত্যক্ষ সংঘাত হোৱাৰ সম্ভাৱনা স্পষ্ট হৈ পৰিছে। মাৰ্কিন প্ৰত্যাক্ৰমণত বিশ্বযুদ্ধৰ দিশে পৰিস্থিতিক লৈ জোৱাৰ উৎপন্ন হ'ব শংকা, কাৰণ আমেৰিকাৰ ওপৰত চীনৰ আক্ৰমণে নাটো দেশসমূহ আৰু জাপানকো টাইৱান সংকটৰ মাজলৈ টানি আনিব। এনে প্ৰেক্ষাপটত আগন্তুক দুটা দিনৰ চীনৰ সামৰিক আখৰা দিশলৈ দৃষ্টি নিবদ্ধিত হৈছে সমগ্ৰ বিশ্ববাসী। এই দুটা দিনতেই নিৰ্ভৰ কৰিব বিশ্বৰ এখন নতুন যুদ্ধৰ পথলৈ যাবনে নাযায়।